এতিয়া পেজ নাম্বাৰ 186 যেটো খোলা নাম্বাৰ কোৱেশ্চন আছে সেইটো আমি আলোচনা কৰিম এটা ৰম্বাসৰ কালি উলিওৱা যাৰ কৰ্ণডালৰ দৈৰ্ঘ্য 7 মিটাৰ আৰু 6 মিটাৰ কালিৰ পৰিমাণ বৰ্গ সেন্টিমিটাৰত লিখিবা তো আমাক ৰম্বাসৰ কালি উলিয়াব দিছে আৰু আমাক কৰ্ণডালৰ মান আমাক দিয়া আছে এডাল কৰ্ণৰ মান কিমান 7 মিটাৰ আনডাল 6 মিটাৰ আৰু আমাক এই যেটো ৰম্বাসৰ কালি উলিয়াব দিছে সেই কালি আমাক বৰ্গ সেন্টিমিটাৰত উলিয়াব দিছে তাৰ মানে আমি কি কৰিব লাগিব যেহেতু আমাক বৰ্গ সেন্টিমিটাৰ দিছে গতিকে আমি এই দুটা যেটো কৰ্ণডালৰ যেটো দৈৰ্ঘ্য আছে আমাৰ মিটাৰত 7 মিটাৰ আৰু 6 মিটাৰ এই 7 মিটাৰটো কমি সেন্টিমিটাৰলৈ লৈ যাব লাগিব আৰু 6 মিটাৰটো কমি সেন্টিমিটাৰলৈ লৈ যাব লাগিব তেতিয়াহে আমি উত্তৰটো বৰ্গ সেন্টিমিটাৰত পাম ঠিক আছে আমি কৰি চাও গতিকে আমাক কি দিয়া আছিল দুডাল কৰ্ণৰ দৈৰ্ঘ্য দিয়া আছিল 7 মিটাৰ আৰু 6 মিটাৰ বুলি গতিকে আমাক যেহেতু ৰম্বাসৰ কালি আমাক সেন্টিমিটাৰত উলিয়াব দিছে গতিকে আমি কি কৰিম এই 7 মিটাৰ আৰু 6 মিটাৰক আমি সেন্টিমিটাৰলৈ লৈ যাম গতিকে চোৱা লিখিছো ৰম্বাসৰ এডাল কৰ্ণ 7 মিটাৰ সেন্টিমিটাৰলৈ নিলে কি হ'ব আমাৰ 7ৰ লগত 100 পূৰণ হৈ যাব ঠিক আছে গতিকে যেহেতু 100 সেন্টিমিটাৰত 1 মিটাৰ হয় গতিকে কি হ'ব আমাৰ 7 পূৰণ 100 হ'ব গতিকে কিমান হ'ব 700 সেন্টিমিটাৰ আকৌ আনডাল কৰ্ণ কি হ'ব আমাৰ 6 মিটাৰ আছে কি হৈ যাব 600 সেন্টিমিটাৰ এতিয়া আমি ৰম্বাসৰ কালি উলিওৱাৰ সূত্ৰটো আমি কৰিম হাফ পূৰণ কি হ'ব আমাৰ দুডাল কৰ্ণৰ পূৰণফল দুডাল কৰ্ণৰ পূৰণফল হলে কি হ'ব 700 সেন্টিমিটাৰ পূৰণ 600 সেন্টিমিটাৰ এতিয়া চোৱা 2 ৰে 600 সেন্টিমিটাৰ কাটিলো কিমান বাৰ গল 300 বাৰ গল ঠিক আছে 300 ৰ লগত 2 পূৰণ কৰিলে আমি কি পাম 600 পাম আমাৰ থাকিল কিমান 700 সেন্টিমিটাৰ আৰু 300 সেন্টিমিটাৰ থাকিল 700 আৰু 300 সেন্টিমিটাৰ স্কয়াৰ গতিকে আমাৰ এই দুটা পূৰণ কৰিলে কি হ'ব চোৱা 7 3 গুণ 21 1 2 3 4 চাৰিটা শূন্য আছে গতিকে চাৰিটা শূন্য দি দিলো মানে সেন্টিমিটাৰ স্কয়াৰ আৰু সেন্টিমিটাৰ স্কয়াৰ মানে হল বৰ্গ সেন্টিমিটাৰ ঠিক আছে তোমালোকে ইয়াতে বৰ্গ সেন্টিমিটাৰ লিখিব পাৰা মই সেন্টিমিটাৰ স্কয়াৰ লিখি দিছো যদি হে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি লবা তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশন তোমালোকে কোন প্ৰথমে পাবা এতিয়া চোৱা 17 নম্বৰটো এটা ৰম্বাসৰ কালি উলিওৱা যাৰ বাহুৰ দৈৰ্ঘ্য 6 সেন্টিমিটাৰ আৰু উন্নতি 8 সেন্টিমিটাৰ তাৰ মানে আমাক ৰম্বাসৰ আমাক দৈৰ্ঘ্য দিয়া আছে 6 সেন্টিমিটাৰ আৰু আমাক উন্নতি দিয়া আছে কিমান 8 সেন্টিমিটাৰ যদি ইয়াৰ এডাল কৰ্ণৰ দৈৰ্ঘ্য 8 সেন্টিমিটাৰ হয় আনডাল কৰ্ণৰ দৈৰ্ঘ্য কিমান হ'ব নিৰ্ণয় কৰা গতিকে চোৱা আমি প্ৰথমতে কালি উলিয়াম কালি উলিওৱাৰ সূত্ৰটো কি হ'ব আমাৰ ভূমি পূৰণ উন্নতি ভূমি আমাক দিয়া আছে কিমান 6 সেন্টিমিটাৰ উন্নতি 8 সেন্টিমিটাৰ তাৰ পিছত আমি আকৌ ৰম্বাসৰ কালি উলিওৱাৰ যেটো সূত্ৰ আছিল মানে কৰ্ণ থাকিলে কৰ্ণৰ মান দিয়া থাকিলে আমাৰ যেটো সূত্ৰ ব্যৱহাৰ কৰো আমি ৰম্বাসৰ কালি উলিয়াবলৈ সেইটো সূত্ৰ আমি ব্যৱহাৰ কৰিম অলপ আগতে যেটো কৰিলো আমি হাফ ইনটু দুডাল কৰ্ণৰ পূৰণফল সেইটো সূত্ৰ ঠিক আছে গতিকে আমি 17 নম্বৰটো কৰি চাও সো আমাক দিয়া আছিল ৰম্বাসৰ বাহুৰ দৈৰ্ঘ্য 6 সেন্টিমিটাৰ উন্নতি 8 সেন্টিমিটাৰ এডাল কৰ্ণ 8 সেন্টিমিটাৰ দিয়া আছিল আনডাল কৰ্ণৰ মান আমাক নিৰ্ণয় কৰিব দিছিল গতিকে আনডাল কৰ্ণ আমি a বুলি ধৰি লৈছো ঠিক আছে ধৰো আনডাল কৰ্ণ a গতিকে এতিয়া ৰম্বাসৰ কালি উলিওৱাৰ সূত্ৰটো আছিল কি মানে যেতিয়া আমাক ভূমি আৰু উন্নতিৰ মান দিয়া থাকে তেতিয়া আমি ৰম্বাসৰ কালি কোনটো সূত্ৰত উলিয়াও ভূমি পূৰণ উন্নতি ভূমি কিমান দিয়া আছিল 6 সেন্টিমিটাৰ গতিকে লিখিলো 6 সেন্টিমিটাৰ পূৰণ উন্নতি কিমান দিয়া আছিল 8 সেন্টিমিটাৰ এতিয়া কিমান 8 6 গুণ 48 দুটা সেন্টিমিটাৰ আছে গতিকে 48 সেন্টিমিটাৰ স্কয়াৰ এতিয়া চোৱা এতিয়া আমাক যেহেতু এডাল কৰ্ণৰ মান দিয়া আছে আকৌ আনডাল কৰ্ণ উলিয়াব দিছে গতিকে এবাৰ আমি কৰ্ণ দুডাল উলিয়াবৰ কাৰণে যেটো আমি ৰম্বাসৰ কালিৰ সূত্ৰ ব্যৱহাৰ কৰো সেইটো সূত্ৰত আমি এবাৰ কৰিম ঠিক আছে গতিকে চোৱা ৰম্বাসৰ কালি হাফ পূৰণ কৰ্ণ দুডালৰ পূৰণফল ৰম্বাসৰ কালি কিমান পাইছিলো 48 সেন্টিমিটাৰ স্কয়াৰ হাফ পূৰণ কৰ্ণ দুডালৰ পূৰণফল এডাল কৰ্ণ দিয়া আছিল কিমান 8 সেন্টিমিটাৰ পূৰণ আনডাল কৰ্ণ আমি ধৰি লৈছিলো a বুলি এতিয়া চোৱা কি কৰিম এই 2 ৰে 8ক কটাকটি কৰিম কিমান বাৰ যাব 4 বাৰ যাব তাৰ মানে আমাৰ কি ৰল 48 সেন্টিমিটাৰ স্কয়াৰ সমান 4a সেন্টিমিটাৰ মানে 4 লগত a টো পূৰণ কৰিলে 4a সেন্টিমিটাৰ এতিয়া আমি কি কৰিম যেহেতু আমাৰ a ৰ মান উলিয়াব দিছে মানে আনডাল কৰ্ণ উলিয়াব দিছে গতিকে a টো আমি এক্সট্ৰা কৈ ৰাখি থলো ইয়াতে
আৰু ইয়াৰে যিটো চাৰিটো আছে এই লগত পূৰণ হয় এই চাৰিটো আমি কি কৰিম সমান চিনডালৰ বাও চাইডে আমি লৈ আহিম মানে 48ৰ লগত লৈ আহিম লৈ আহিলে কি হ'ব আমাৰ 48ৰ লগত আমাৰ চাৰিটো হৰণ হৈ যাব গতিকে 48 হৰণ 4 ইয়াতে আছিল আমাৰ সেন্টিমিটাৰ স্কয়াৰ 4 সেন্টিমিটাৰ গতিকে 1 সেন্টিমিটাৰ আৰু ইয়াৰে দুইটো আমাৰ কটা গ'ল তাৰ মানে আমাৰ 1 সেন্টিমিটাৰ থাকিল আৰু 4 ৰে 48ক কটাকটি কৰিলে কিমান বাৰ যাব 12 4 গুণ 48 গতিকে 12 বাৰ যাব তাৰ মানে আমি কি পালো 12 সেন্টিমিটাৰ মানে এৰ মান পালো আমি 12 সেন্টিমিটাৰ আন্দাল কৰ্ণ আমি কি পালো আন্দাল কৰ্ণ মানে আমি ধৰি লৈছিলো গতিকে আন্দাল কৰ্ণৰ মান পালো আমি 12 সেন্টিমিটাৰ 18 নম্বৰ কোৱেশ্চনটো আমি আলোচনা কৰিম এটা ৰম্বাসৰ কালি 56 বৰ্গমিটাৰ ইয়াৰ পৰিসীমা 32 মিটাৰ হলে উচ্চতা কিমান হ'ব ৰম্বাসৰ কালি আমাক দিয়া আছে ঠিক আছে 56 বৰ্গমিটাৰ পৰিসীমা আমাক দিয়া আছে আমাক উলিয়াব দিছে কি উচ্চতা পৰিসীমা বুলি কৈছে পৰিসীমা মানে আমি কি বুজিম যে যদি তোমাৰ এখন বেৰৰ কথা যদি ভাবো বেৰৰ পৰিসীমা মানে কি আমি চাৰিটা কাষ আমি ভাবিব লাগিব ঠিক আছে চাৰিটা কাষ গতিকে ইয়াৰে কি হ'ব আমাৰ আমি প্ৰথমতে কি কৰি লম যে ৰম্বাসৰ এটা বাহুৰ দিক আমি ধৰি লম ঠিক আছে এটা বাহু যদি আমি ধৰি লও x বুলি ধৰো তেতিয়া হলে চাৰিটা বাহু হলে আমাৰ চাৰিটা বাহু মানেহে আমাৰ পৰিসীমা গতিকে চাৰিটা বাহু মানে 4x = 32 মিটাৰ হ'ব বুজি পাইছা কৰি দিলে বাৰু বুজি পাবা পৰিচাম আমি আমাক দিয়া আছিল কি ৰম্বাসৰ কালি আমাক দিয়া আছিল 56 বৰ্গমিটাৰ আৰু আমাক ৰম্বাসৰ পৰিসীমা দিয়া আছিল 32 মিটাৰ ঠিক আছে এতিয়া আমি কি কৰিম চোৱা ৰম্বাসৰ পৰিসীমা আমাক যেহেতু দিয়া আছে গতিকে আমি পৰিসীমা মানে আমি কি বুজিম পৰিসীমা মানে আমি 4 বুজিম তাৰ মানে কি ধৰি লোৱা এইখন এখন বেৰ বুলি আমি ধৰি ললো ঠিক আছে এইখন এখন বেৰ ইয়াৰ পৰিসীমা মানে কি এই চাৰিটা বাহুৰ যোগফলটো আমাৰ পৰিসীমা হ'ব এই চাৰিটা বাহু লাগিব আমাৰ এটা বাহুৰে আমি পৰিসীমা উলিয়াব নোৱাৰো পৰিসীমা মানে আমি গোটেইখিনিকে বুজিম ঠিক তেনেকৈ আমি কি কৰিম সেইকাৰণে ইয়াৰে এটা বাহু আমি উলিয়াই লম এটা বাহু উলিয়ালেহে আমি বাকিবিলাক আমি উলিয়াব পাৰিম ঠিক আছে গতিকে চোৱা ৰম্বাসটোৰ এটা বাহুৰ দিশ a ধৰি লৈছো আমি গতিকে এটা বাহুৰ দিশ যদি a হয় তেলে পৰিসীমা কিমান হ'ব পৰিসীমা মানে কিমান যদি এইটো যদি আমাৰ এটা বাহু যদি আমি a বুলি ধৰি ললো পৰিসীমা কিমান হ'ব আমাৰ 1 2 3 4 মানে 4a চোৱা 4a = 32 মিটাৰ এটো পৰিসীমা 32 মিটাৰ এতিয়া আমি এটা বাহুৰ মান উলিয়াব লাগে গতিকে আমি কি কৰিলো এইটো আমি এক্সট্ৰা কৰি ৰাখি ললো এটা যেটো আমাৰ 4a আছিল এই 4 টো আমি সমান চিনডালৰ ফো সাইডে আমি লৈ গলে কি হৈ যাব আমাৰ হৰণ হ'ব কাৰণ ইয়াতে চাৰিটো আমাৰ কি হৈছিল পূৰণ হৈ আছিল এৰ লগত গতিকে আমাৰ কি হ'ব হৰণ হৈ যাব এতিয়া চোৱা হৰণ হৈ গলে আমি কি কৰিম এতিয়া আমি 4 ৰে 32ক আমি হৰণ কৰিম কিমান বাৰ যাব 8 বাৰ যাব 4 ৰে 32ক যাব 8 বাৰ 8 4 গুণ 32 তাৰ মানে আমি এৰ মান কিমান পালো 8 মিটাৰ তাৰ মানে এই এটা বাহুৰ মান পালো আমি 8 মিটাৰ এতিয়া আমি কি উলিয়াম এতিয়া আমি ৰম্বাসৰ কালি উলিওৱাৰ সূত্ৰটো আমি কৰিম তেতিয়া আমি কি কৰিব পাৰিম উচ্চতা আমি উলিয়াব পাৰিম চোৱা ৰম্বাসৰ কালি ভূমি পূৰণ উচ্চতা এতিয়া ৰম্বাসৰ কালি আমাক দিয়া আছিল কিমান 56 মিটাৰ আমাক দিয়া আছিল সমান ভূমি কিমান দিয়া আছে ভূমি আমাক দিয়াই নাছিল আমি পাইছো কিমান 8 মিটাৰ মানে এই এটা বাহুৰ যেটো মান পাইছো এটুক আমি ভূমি বুলি ধৰিছো ঠিক আছে গতিকে ভূমি 8 মিটাৰ পূৰণ উচ্চতা আৰু তোমালোকে উচ্চতা b c বুলি ধৰি লব পাৰা তেতিয়া ইয়াতে b লিখিব পাৰা মই ধৰি লোৱা নাই এনেকৈ উচ্চতা লিখি দিছো ঠিক আছে এতিয়া চোৱা তোমালোকে ভাবিব পাৰা যে মিটাৰ স্কয়াৰ কিয় লিখিলো মিটাৰ স্কয়াৰ এই কাৰণে লিখিছো কাৰণ ৰম্বাসৰ কালিৰ মানটো আমাক বৰ্গ মিটাৰত দিয়া আছিল চোৱা বৰ্গ মিটাৰত দিয়া আছিল আৰু বৰ্গ মিটাৰ মানে কি মিটাৰ স্কয়াৰ বৰ্গ সেন্টিমিটাৰ মানে সেন্টিমিটাৰ স্কয়াৰ ঠিক আছে সেই কাৰণে আমি লিখিছো মিটাৰ স্কয়াৰ লিখিছো এতিয়া চোৱা এটা 56 আছে আৰু ইফালে আমাৰ 8 মিটাৰ আছে এতিয়া আমি কি কৰিম যেহেতু আমাৰ উচ্চতা উলিয়াব লাগে এই 8 মিটাৰটো আমি সমান চিনডালৰ বাও সাইডে লৈ যাম যেহেতু 8 মিটাৰটো আমাৰ উচ্চতাৰ লগত পূৰণ হৈ আছে গতিকে সমান চিনডালৰ যেতিয়া আমি বাও সাইডে লৈ যাম তেতিয়া কি হ'ব এই 56 ৰ লগত আমাৰ 8 টো হৰণ হৈ যাব ঠিক আছে গতিকে চোৱা 56 / 8 8 ৰে 56ক হৰণ কৰিলে কিমান বাৰ যাব 7 বাৰ যাব 8 7 গুণ 56 ঠিক আছে এটা 56 মিটাৰ স্কয়াৰ আছিল আৰু ইয়াতে 8 মিটাৰ আছিল গতিকে এটা মিটাৰ আৰু ইয়াৰে এটা মিটাৰ কটাকটি গল কিমান থাকিল আমাৰ 7 মিটাৰ থাকিল গতিকে উচ্চতাৰ মান কিমান পালো আমি উচ্চতা পালো 7 মিটাৰ এতিয়া 19 নম্বৰটো চাও এটা ৰম্বাসৰ কৰ্ণ 6 মিটাৰ ইয়াৰ কালি 24 বৰ্গ মিটাৰ হলে বাকিটো কৰ্ণৰ দিশ কিমান হ'ব
গতিকে আমাক এটা ৰম্বাছৰ কৰ্ণ দিয়া আছে ইমান মিটাৰ 6 মিটাৰ, কালিও দিয়া আছে 24 বৰ্গ মিটাৰ। গতিকে বাকিটো কৰ্ণৰ দিশ আমাক উলিয়াব দিছে। গতিকে আমি এইটো কৰি চাম। আমাক দিয়া আছিল কি এডাল কৰ্ণ দিয়া আছিল কিমান 6 মিটাৰ আৰু আমাক কালি দিয়া আছিল 24 বৰ্গ মিটাৰ দিয়া আছিল, সেইকাৰণে মিটাৰ স্কুৱেৰ লিখিছো। গতিকে আমাক আনডাল কৰ্ণৰ মান উলিয়াব দিছিল। আমি সেইকাৰণে কি কৰিলো ধৰো মানে আনডাল কৰ্ণৰ মান আমি ধৰি লৈছো x বুলি। ঠিক আছে, তোমালোকে a b c d যিকোনো ধৰিব পাৰা, মই x বুলি ধৰি লৈছো। গতিকে ৰম্বাছৰ কালিৰ সূত্ৰটো আমি কৰিম। ৰম্বাছৰ কালিৰ সূত্ৰটো কি, যেতিয়া ভূমি আৰু উচ্চতা দিয়া থাকে তেতিয়া আমাৰ কি ভূমি পূৰণ উচ্চতা, কিন্তু ইয়াতে আমাক কৰ্ণ দিয়া আছে। গতিকে কৰ্ণ দিয়া থাকিলে ৰম্বাছৰ কালিৰ সূত্ৰটো হলে আমাৰ এইটো হাফ পূৰণ কৰ্ণ দুডালৰ পূৰণফল। গতিকে ৰম্বাছৰ কালি দিয়া আছিল কিমান 24 মিটাৰ স্কুৱেৰ ইকুৱেল হাফ ইনটু কৰ্ণ দুডালৰ পূৰণফল। এডাল কৰ্ণ আছিল 6 মিটাৰ পূৰণ আনডাল কৰ্ণ আমি কি বুলি ধৰি লৈছিলো x। গতিকে x এতিয়া চোৱা 24 মিটাৰ স্কুৱেৰ। এতিয়া কি কৰিম আমি এই 2ৰে 6 কটাকটি কৰিম, কিমান বাৰ যাব 3 বাৰ, 3 2 6। গতিকে কিমান থাকিল 3 মিটাৰ পূৰণ x। এতিয়া আমি কি কৰিম, যেহেতু আমি xৰ মান উলিয়াব লাগে, গতিকে আমি এই 3 মিটাৰটো আমি সমান চিনডালৰ বাও সাইডে আমি লৈ যাম। লৈ গলে কি হ'ব আমাৰ, যেহেতু 3 মিটাৰটো xৰ লগত পূৰণ হৈ আছে, গতিকে সমান চিনডালৰ বাও সাইডে লৈ গলে আমাৰ এই 24ৰ লগত হৰণ হৈ যাব, মানে বিপৰীত হৈ যাব। গতিকে চোৱা 24 হৰণ 3 ইজ ইকুৱেল টু ইয়াতে কি ৰল আমাৰ x। এটা 3ৰে 24 কটাকটি কৰিলে কিমান বাৰ যাব 8 3 গুণ 24। ইয়াতে মিটাৰ স্কুৱেৰ আছিল, ইয়াতে মিটাৰ আছিল, গতিকে এইটো মিটাৰ আৰু ইয়াৰে স্কুৱেৰটো আমাৰ কটাকটি গল। থাকিল কিমান 8 মিটাৰ থাকিল আমাৰ xৰ মান, মানে x ইজ ইকুৱেল টু 8 মিটাৰ। তাৰ মানে কি পালো আনডাল কৰ্ণ 8 মিটাৰ। এতিয়া 20 নম্বৰটো চোৱা কি দিয়া আছে, এটা সামন্তৰিকৰ কালি 15 বৰ্গ সেন্টিমিটাৰ, ভূমি 5 সেন্টিমিটাৰ হলে উচ্চতা কিমান। সো সামান্তৰিক এটা আমাৰ কালিও দিয়া আছে ভূমি দিয়া আছে, আমাক উচ্চতা উলিয়াব দিছে। গতিকে আমি কোনটো সূত্ৰত কৰিম, সামান্তৰিকৰ কালি উলিওৱাৰ যেটো সূত্ৰ ভূমি পূৰণ উচ্চতা, সেইটো সূত্ৰত আমি কৰিম। গতিকে চোৱা সামান্তৰিকৰ কালি কিমান 15 সেন্টিমিটাৰ স্কুৱেৰ, ভূমি কিমান দিয়া আছিল 5 সেন্টিমিটাৰ, উচ্চতা আমাক উলিয়াব দিছিল। গতিকে আমি উচ্চতাটো আমি x বুলি ধৰি লৈছো। নধৰাকো আমি লিখিব পাৰো, উচ্চতা বুলিও থাকিব পাৰে, একো প্ৰব্লেম নাই, মই ধৰি লৈছো x বুলি। ঠিক আছে, এতিয়া আমি কি কৰিম সামান্তৰিকৰ কালি যেটো সূত্ৰ ভূমি পূৰণ উচ্চতা, এই সূত্ৰটোত আমি অংকটো কৰিম। সামান্তৰিকৰ কালি দিয়া আছিল কিমান 15 সেন্টিমিটাৰ স্কুৱেৰ সমান ভূমি কিমান দিয়া আছিল 5 সেন্টিমিটাৰ, গতিকে চোৱা ভূমি 5 সেন্টিমিটাৰ পূৰণ উচ্চতা আমি ধৰি লৈছিলো কিমান x বুলি, গতিকে x। এতিয়া আমি কি কৰিম, যেহেতু আমি xৰ মান মানে উচ্চতা আমি উলিয়াব লাগে, গতিকে আমি এই 5 সেন্টিমিটাৰটো আমি সমান চিনডালৰ এইটো সাইডে আমি বাও সাইডে লৈ আহিম। লৈ আহিলে ইয়াতে আমি x টো এক্সট্ৰা হৈ থাকিব। ঠিক আছে, গতিকে চোৱা 5টো আমি যেতিয়া সমান চিনডালৰ বাও সাইডে লৈ আহিম, তেতিয়া কি হ'ব আমাৰ হৰণ হৈ যাব, কাৰণ 5টো xৰ লগত পূৰণ হৈ আছে। যোৱা 15ৰ লগত 5টো কি হৈ গল হৰণ হৈ গল। গতিকে ইয়াৰে 5 3 গুণ 15, গতিকে 5ৰে 15ক 3 বাৰ গল। এটা সেন্টিমিটাৰ স্কুৱেৰ আছিল, এটা সেন্টিমিটাৰ আছিল, গতিকে ইয়াৰে এটা সেন্টিমিটাৰ কটাকটি গল, ইয়াৰে স্কুৱেৰটো কটাকটি গল। ইয়াত থাকিল x, তাৰ মানে আমি কি পালো xৰ মান 3 সেন্টিমিটাৰ ইজ ইকুৱেল টু x। x মানে যেহেতু আমি উচ্চতা বুলি ধৰি ৰাখিছিলো, গতিকে আমি লিখিম যে উচ্চতা মানে 3 সেন্টিমিটাৰ, উচ্চতা আমি 3 সেন্টিমিটাৰ পাই গলো।